সমষ্টি পুনৰনিৰ্ধাৰণৰ পাৰ্শ্বক্ৰিয়া খলনি হৈছে ৰাজনৈতিক দৃশ্যপট খলনি হৈছে ৰাজনৈতিক দলৰ নিৰ্বাচনী ৰণকৌশল কোন দলৰ কি ৰণকৌশল নিৰ্বাচন আয়োগে পুনৰনিৰ্ধাৰণ কৰিলে ৰাজ্যৰ সমষ্টি সমষ্টি পুনৰনিৰ্ধাৰণে খলনি কৰিলে ৰাজ্যৰ ৰাজনৈতিক দৃশ্যপট ৰাজনৈতিক দল বিশেষে খলনি কৰিলে নিৰ্বাচনী ৰণকৌশল কংগ্ৰেছৰ দখলত থকা বৰপেটা আৰু কাজিৰঙা টার্গেট বিজেপিৰ ইয়াৰ বিপৰীতে বিনা যুদ্ধই যেন নগাঁও এৰিলে বিজেপিয়ে জ্যেষ্ঠ নেতা ৰাজেন গোহাঁই যেন স্পষ্টভাৱে এই কথা ৰাষ্ট্ৰীয় নেতৃত্বক জনাই দিলে সমষ্টিটো আজি আছিলে ইমান দিন কিয় লোকক গতাই দিলে মই সেইটোৱেই দুখ পাইছোঁ এইটো কাক দিয়ে কাক নিদিয়ে এইটো কথা নাই বিজেপি সমষ্টি এটা হেৰাইছে সেইকাৰণে মই দুখ পাইছিলোঁ সেইখিনি কথাই মই ক'ব গৈছোঁ ইফালে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছতে ৰণকৌশল সলনি কৰিবলৈ বাধ্য হ'ল এ আই ইউ ডি এফ ৰাজেন গোহাঁইৰ কথা সত্য প্ৰমাণ কৰি বৰপেটা এৰি নগাঁও টাৰ্গেট আজমলৰ আজমলৰ মূল টাৰ্গেট ধুবুৰী কৰিমগঞ্জ আৰু নগাঁও এই কথা ইতিমধ্যে ৰাজহুৱা এ আই ইউ ডি এফৰ মুৰব্বী সাংসদ বদৰুদ্দিন আজমলৰ অসমৰ কিমানখন ইফালে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছতে কোন সমষ্টিত কাৰ কাৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব সেয়া প্ৰায় স্পষ্ট হৈ আহিছে যদিওবা শাসক বিৰোধী দুই শিবিৰৰ সমষ্টি ভাগ বতৰোৱা কাৰ্য ঘোষণা হোৱা নাই তথাপিও এই পৰ্যন্ত এক সম্ভাৱ্য প্ৰতিদ্বন্দ্বিতাৰ ছবি স্পষ্ট হৈ আহিছে সেই অনুসৰি ধুবুৰী এ ইউ ডি এফ বনাম কংগ্ৰেছ কোকৰাঝাৰ বি পি এফ বনাম ইউ পি পি এল বনাম গণ সুৰক্ষা পাৰ্টি বৰপেটা বিজেপি অগপ বনাম কংগ্ৰেছ গুৱাহাটী বিজেপি বনাম কংগ্ৰেছ দৰং ওদালগুৰি বিজেপি বনাম বি পি এফ নগাঁও বিজেপি বনাম কংগ্ৰেছ বনাম এ আই ডি এফ কাজিৰঙা বিজেপি বনাম কংগ্ৰেছ যোৰহাট কংগ্ৰেছ বনাম ৰাইজৰ দল বনাম বিজেপি ডিব্ৰুগড় বিজেপি বনাম এ জে পি লখিমপুৰ বিজেপি বনাম কংগ্ৰেছ শোণিতপুৰ অগপ বনাম বিজেপি বনাম কংগ্ৰেছ ডিফু বিজেপি বনাম কংগ্ৰেছ করিমগঞ্জ বিজেপি বনাম এ আই ডি এফ শিলচর কংগ্রেস বনাম তৃণমূল কংগ্রেস বনাম বিজেপি মুঠতে সমষ্টি পুনৰনিৰ্ধাৰণৰ ফলত সমষ্টি বিশেষে যে প্ৰতিদ্বন্দ্বী দলৰ সাল সলনি হ'ব সেয়া নিশ্চিত সমান্তৰালভাৱে দলে দলে সমষ্টি বিশেষে প্ৰাৰ্থীও সলনি হ'ব সেয়াও প্ৰায় খাটাং অপেক্ষা মাথো সময়ৰ ৰমেন কলিতাৰ প্ৰতিবেদন প্ৰাগ নিউজ